হোলি স্পেচিয়েল দহি বৰা আপোনালোক কাৰ কাৰ প্ৰিয় বাৰু মোৰ হ'লে এটা বহুতেই প্ৰিয় ৰেচিপি এই দহি বৰাটো খাবলৈ বিৰাটেই ভাল লাগে আৰু হোটেলত যোনটো কিনিবলৈ পায় নহয় সেই দহি বৰাটোতকৈ এইটো বহুতেই বেছি ভাল লাগে মানে ঘৰত বনোৱা দহি বৰাটো আৰু আপোনালোক যিসকলে বনাব নাজানে তেওঁলোকে এই ৰেচিপিটো চাই পেলাই বনাব পাৰিব বহুতেই সহজ হয় বনাবলৈ আৰু খাবলৈও বিৰাটেই টেষ্টি হয় দহি বৰাটো বনাবৰ কাৰণে মই এয়া প্ৰথমতে এক বাতি উৰদ ডাল হয় যোনটো মানে মাটি দালি হয় মাটি দালিটো ধোৱা মাটি দালিটো আৰু সেই দালিটো মই এবাতি দালি ভিজাই পেলাই থৈ দিছিলোঁ গোটেই ৰাতিটোৰ কাৰণে ভিজাই থৈছিলোঁ আৰু সেই সেম বাতিটোৰে মই এবাতি মগু দালিও লৈছোঁ এই বৰাটো অকল মানে উৰদ ডাল দি পেলাইও বনাব পাৰে কিন্তু মানে উৰদ ডাল দি বনালে অকণমান হেভিটো বেছি হয় তাৰ কাৰণে মগু দালিও এড কৰি দিব লাগে তেতিয়া মানে বেছিয়ে ভাল হয় আৰু এইটো মই এতিয়া এটা মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি ল'ম আৰু তাত মই আধা ইঞ্চিমান আদা একদম মিহিকৈ কাটি লৈ এড কৰি দিছোঁ দুটা কেঁচা জলকীয়াও মিহিকৈ কাটি এড কৰি দিছোঁ আৰু আমি এতিয়া এইখিনি পিচি ল'ম পিছোতে একদম পুৰা ফাইন পেষ্ট কৰিব নালাগে একদম অলপ দৰদৰীয়া চাই পিচিব লাগে তেতিয়া বৰাটো খাবলৈ বেছি টেষ্টি হয় আৰু ডালখিনি মোৰ এতিয়া পিচি হৈ গ'ল এইখিনি মই এটা বাচনত উলিয়াই ল'ম ডালখিনি উলিয়াওঁতে অকণমান ডাঙৰ বাচন এটাই ল'ব লাগে মানে কাৰণ এইটো আমি এতিয়া ফেটিব লাগিব মানে ডালখিনি উলিয়াই লৈ পেলাই এটা ডাইৰেকশ্যনতে এইটো মই 5 মিনিটমানৰ কাৰণে এনেকৈ হাতে ফেটি থাকিম এই দালিখিনি চামুচ দিও ফেটিব পাৰে কিন্তু চামুচ দি ফেটিলে অকণমান মানে অসুবিধা নিচিনা হয় আৰু সেইকাৰণে মই হাতে ফেটিছোঁ হাতে ফেটিলে মানে বেছি সুবিধাজনক হয় আৰু ডালখিনি ফেটোতে ইমান দেৰিলৈকে ডালখিনি ফেটিব লাগে যিমান ডালখিনি ফেটিব নহয় সিমানে ইয়াৰ কালাৰটো চেঞ্জ হৈ যাব যেনেকৈ আমি মানে কেকৰ কাৰণে ক্ৰীম বিট কৰোঁ নহয় তেনেকুৱা একদম এইটো ইয়াৰ ভলিউমটোও বেছি হৈ যাব আৰু কালাৰটো মানে বগা হৈ যাব যোনটো হালধীয়া কালাৰ পৰা অকণমান কালাৰটো সলনি হৈ যাব তেতিয়াই গম পাব যে আমাৰ ডালখিনি ফেটা হৈ গৈছে আৰু এয়া চাওক মোৰ ডালখিনি ফেটা 5 মিনিট হৈ গ'ল 5 মিনিটৰ পিছত ডালখিনি কিমান কোমল লাগিছে নহয়নে বাৰু ইয়াৰ কালাৰটোও সলনি হৈ গৈছে আৰু এইটো চাবৰ কাৰণে মই অকণমান বেটাৰ এটা পানীৰ বাতিত লৈ লৈছোঁ বাতিটোত মানে বেটাৰকণ পানীখিনিত এড কৰি দিছোঁ দিয়াৰ লগতে দেখিছে নহয় কেনেকৈ উপঙি গৈছে তেতিয়া জানিব যে আমাৰ এই বেটাৰটো পাৰফেক্টকৈ হৈ গৈছে আৰু এতিয়া মই দালিখিনি ঢাকি পেলাই 5 মিনিটমানৰ কাৰণে ছাইড কৰি থৈ দিম 5 মিনিটমানৰ পিছত ইয়াত মই নিমখ এড কৰিছোঁ আধা চামুচ নিমখটো নিজৰ সোৱাদ অনুসৰিও এড কৰিব পাৰে আৰু কালাৰটো অকণমান ভাল অহাৰ কাৰণে মই ইয়াত আধা চামুচ হালধি পাউডাৰো এড কৰি দিছোঁ সেইখিনি এড কৰি পেলাই মই এখন চামুচ দি এটা ডাইৰেকশ্যনতে এইটো মিলাই ল'ম আৰু ইয়াৰ মানে ডাইৰেকশ্যনটো সলনি কৰিব নালাগে যদি সলনি হয় মানে তেতিয়া মানে কি এই বৰাটো মানে অকণ নুফুলে কমকৈ ফুলে আৰু আনফালে মই তেল গৰম কৰি লৈছোঁ তেলটো ল' টু মিডিয়াম গেছত গৰম কৰিছোঁ বহুত বেছি গৰম হোৱা নাই কুহুমীয়া গৰমতকৈ অলপ বেছি গৰম হৈছে আৰু তাত মই এতিয়া হাতেই দি দিছোঁ বৰা এটা এটাকৈ হাতে দিয়া সলনি চামুচ দিও এড কৰিব পাৰে কিন্তু মই হাতেদি বেছি সুবিধাজনক পাওঁ কাৰণে মই হাতে এড কৰিছোঁ আৰু তেলত যেতিয়া আমি বৰাখিনি এড কৰিম অকণ পাতলকৈ এড কৰিব লাগে মানে বৰাটো যেতিয়া মানে সিজিব ফ্ৰাই হ'ব তেতিয়া এইটো ফুলি যাব নহ'লে ফুলিবলৈ মানে ইটো সিটো লাগি ধৰিব নহয় তেতিয়া মানে কমকৈ ফুলিব সেইকাৰণে অকণ পাতলকৈ এড কৰিব লাগে আৰু এই বৰাটো ফ্ৰাই হ'বলৈও বহুত বেছি সময় নালাগে 3-4 মিনিটৰ ভিতৰত 3-4 মিনিট নালাগে 3 মিনিটমানৰ ভিতৰতে বৰাটো ফ্ৰাই হৈ যায় মানে একেবাৰে কম সময়তে ফ্ৰাই কৰিব পৰা এটা বৰা হয় আৰু তেলত বৰাখিনি এড কৰাৰ পিছত 1 মিনিটমানৰ কাৰণে তাত চামুচ বা হেতা একোৱেই লগাব নালাগে 1 মিনিটমানৰ পিছত মানে এখন সৰু চামুচ দি পেলাই বৰাকেইটা এটা এটাকৈ উল্টাই দিব লাগে আৰু যদি হেতা ব্যৱহাৰ কৰে মানে তেতিয়া বৰাকেইটা হয়তো ভাঙিও যাব পাৰে সেইকাৰণে মানে হেতা ব্যৱহাৰ কৰিব নালাগে আৰু পৰাপক্ষত নহ'লে যদি হেতা আপুনি ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে কি কৰিব অকণমান গৰম তেল বৰাকেইটাৰ ওপৰত এড কৰি দিব আৰু যদি বহুত বেছিকৈ তেল দি লয় তেতিয়াহ'লে মানে এই প্ৰচেছটো কৰিবই নালাগে হেতা দিয়ে ব্যৱহাৰ কৰিব পাৰে মই বহুত বেছি তেল ইউজ কৰা নাই সেইটো কাৰণে মই এখন চামুচ দি পেলাই উল্টাই দিছোঁ আৰু 1 মিনিটমানত তেল এবাৰতে বহুতখিনি এড কৰিও ল'ব পাৰে কাৰণ এই বৰাটোত তেল বহুত বেছি প্ৰয়োজন নহয়েই আৰু আনফালে যেতিয়ালৈকে বৰাটো ফ্ৰাই হয় তেতিয়ালৈকে মই এটা বাচনত পানী লৈ লৈছোঁ পানী নিজৰ হিচাপ অনুসৰি ল'ব পাৰে আৰু বাচনটো অকণমান ডাঙৰেই ল'ব তাত মই অকণমান নিমখ এড কৰি দিছোঁ আৰু এয়া বৰাখিনি যেতিয়া ফ্ৰাই হৈ গ'ল ফ্ৰাই হোৱাৰ লগতে তেলৰ পৰা উলিয়াই লগতে আমি পানীখিনিত এড কৰি দিব লাগিব নিমখ দিয়া পানীখিনিত তেতিয়া মানে দহি বৰাটো খাবলৈ বেছি ভাল হয় আৰু অলপ আৰু কোমল হৈ যায় আনফালে মোৰ এটা বেটছটো হৈ গ'ল সেইটো মই উলিয়াই পেলাই পানীত এড কৰি দিলোঁ আৰু বাচি থকা মানে যোনখিনি আছিলে সেইখিনিও মই চেম প্ৰচেছতে ফ্ৰাই কৰি ল'ম আৰু এইবাৰ বৰাকেইটা মই অকণমান ডাঙৰকৈ দিছোঁ আপোনালোক সকলোকে এটা অনুৰোধ আপোনালোকে যে মোৰ ভিডিঅ'টো চাই মোৰ ভাল লাগে কিন্তু ভিডিঅ'টো চাই পেলাই যে চেনেলটো ছাবস্ক্ৰাইব নকৰে আৰু ভিডিঅ'টো লাইক নকৰে সেইটোত মোৰ বহুত দুখ লাগে এবাৰ মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিবচোন তেতিয়া মানে কি অলপ ভাল লাগে আৰু ভাল লাগিলে মানে কি ভিডিঅ'বিলাক বনাবলৈ মন যায় নহ'লে মানে কি ডাউন পৰি যাওঁ এনেকুৱা লাগে আপোনালোকৰ ভিডিঅ'বোৰ পচন্দ আহিছে নে নাই তেনেকুৱা এটা ভাৱ আহে মনলৈ সেইকাৰণে কৈছোঁ ভিডিঅ'টো লাইক কৰি দিব যদি ভাল লাগে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব
লগতে বেল আইকনটো প্ৰেছ কৰি দিব আৰু যেতিয়া ভিডিঅ'বিলাকৰ মানে লাইক কৰে বা কমেণ্ট কৰে তেতিয়া এনেকুৱা লাগে যে মই যিমান কষ্ট কৰিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ' বনাবৰ কাৰণে আৰু সেই কষ্টবিলাকৰ ফল পাইছোঁ তেনেকুৱা ধৰণৰ লাগে নহ'লে মানে কি কষ্টবিলাক এনেকুৱা লাগে যে আপোনালোকক মই বনাই আছোঁ আপোনালোকে একো ভালেই পোৱা নাই তেনেকুৱাত মানে অকণ অশান্তি লাগে আৰু আপোনালোকৰ মোৰ পৰা কি ৰেচিপি বিচাৰে সেইটোও মোক জনাব পাৰে মই ট্ৰাই কৰিম আপোনালোকে বিচৰা ধৰণৰ ৰেচিপিবোৰ আগবঢ়াবলৈ সেম প্ৰসেছত মই গোটেই বৰাখিনি ফ্ৰাই কৰি পেলাই পানীত এড কৰি দিম কাৰণ আজি এই ৰেচিপিটো দি মই অকল দহি বৰাই বনাম আপোনালোকে যদি বিচাৰে এই বৰাখিনি ফ্ৰাই কৰি পেলাই এনেদৰে থৈও দিব পাৰে এসপ্তাহ 10 দিনলৈকে বেয়া নহয় যেতিয়া কাৰি পকৰা বনাই তেনেকৈ তাতো এড কৰি দিব পাৰে বহুতেই টেষ্টি হয় কাৰি পকৰাটো খাবলৈও আৰু এই বৰাটো এনেকৈ পেলাইও খাব পাৰে এনেকৈ খাবলৈও বিৰাটেই টেষ্টি হয় আৰু এয়া চাওক মোৰ বৰাখিনি ৰেডি হৈ গ'ল মই এতিয়া এটা ভাঙিও দেখাই দিছোঁ এই ভিতৰলৈকে কিমান ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে আৰু কিমান কোমল হৈ গৈছে মই ভাঙিবলৈ নাপালোঁ এইটো অকণমান প্ৰেছ কৰাৰ লগতে ভাঙিয়ে গৈছে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব বহুতেই ধুনীয়া এটা ৰেচিপি আৰু এতিয়া মই দহি বৰা চাট বনাম এই বৰাকেইটাৰ পৰা দহি বৰা চাট বনাবৰ কাৰণে মই দহি লৈ লৈছোঁ নিজৰ জোখ অনুসৰি দহি ল'ব পাৰে মই 1 কাপ দহি লৈ লৈছোঁ দহিখিনিত মই এড কৰিছোঁ 2 চামুচ পাউডাৰ চুগাৰ যোনটো চেনিখিনি মানে মই মিক্সিত ঘূৰাই পেলাই পাউডাৰ কৰি লৈছিলোঁ আৰু ইয়াত গোটা চেনি দিলে মানে অকণমান মানে সোনকালে গলি নাযায় তাৰ কাৰণে আৰু অকণমান মই ইয়াত জলকীয়া গুড়ি এড কৰি দিছোঁ অকণমান জিৰা পাউডাৰ এড কৰি দিছোঁ জিৰা পাউডাৰটো মই ঘৰতে বনাই লৈছোঁ মানে জিৰা কেইটামান টাৱাত চেকি লৈছোঁ আৰু ফ্ৰাই কৰি লৈছোঁ ফ্ৰাই কৰি পেলাই মিক্সিত ঘূৰাই দিছোঁ জিৰা পাউডাৰ হৈ গ'ল আৰু ইয়াত মই নিমখ এড কৰিছোঁ অকণমান মানে এইটো নিজৰ হিচাপ অনুসৰি কৰিব পাৰে দৈটো কিমান লয় কিমান নলয় আৰু এইখিনি মই এতিয়া ভালদৰে মিলাই দিয়াৰ পিছত আৰু দৈখিনি ভালদৰে ফেটি ল'ব লাগে যদি মোৰ দৈটো অকণমান গোটা গোটা নিচিনা দেখিলোঁ সেইকাৰণে মই এডাল ঘুটনি লৈ পেলাই সেইডাল ভালদৰে একদম ফেটি লৈছোঁ মানে ঘুটি ল'লে মানে এইটো ক্ৰীমৰ নিচিনা হৈ যায় ইয়াত মোৰ দৈখিনি গোটা হৈ গ'ল মই এতিয়া এখন প্লেট লৈ লৈছোঁ প্লেটখনত মই এতিয়া এটা এটাকৈ দৈ বৰা লৈ লৈছোঁ বৰাটো মই এনেকৈ পানীৰ পৰা উলিয়াই পেলাই হাতে অকণমান চেপি দিছোঁ চেপি পেলাই পানীখিনি উলিয়াই দিছোঁ এক্সট্ৰা কৰি দিছোঁ আৰু ইয়াৰ যোনখিনি পানী আছিলে ভিতৰত সোমাই পেলাই সেইখিনি পানী উলিয়াই দিছোঁ এইবাৰ হোলীত এই বৰাটো বনাই পেলাই চাব ঘৰত খাবলৈ বিৰাটেই টেষ্টি হ'ব যিটো আপুনি হোটেলৰ পৰা কিনি আনে তাতকৈ বেছি টেষ্টি হ'ব যেতিয়া আপুনি ঘৰত বনাব নহয় ঘৰত আপোনাৰ সকলোৱে ভাল পাব আৰু আপুনি নিজেও জানিব যে দোকানৰ যোনটো হোটেলৰ বৰা হয় বৰাটোতকৈ বেছি ভাল লাগে খাবলৈ এতিয়া বৰাখিনি মোৰ প্লেটত সজাই হোৱাৰ পিছত মই ইয়াৰ পৰা দহি এড কৰি দিছোঁ দহিটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে দহিটো এড কৰাৰ পিছত ইয়াত মই এড কৰি দিছোঁ গ্ৰীণ চাটনি যিটো ধনিয়া আৰু পদিনাৰ চাটনি মই ঘৰত বনাই লৈছিলোঁ ধনিয়া আৰু পদিনাৰ চাটনিও মই অকণকৈ প্ৰতিটো বৰাৰ ওপৰতে এড কৰি দিম অকণমানকৈ এড কৰিব লাগে বহুত বেছিকৈ নালাগে আৰু যেতিয়া মোৰ ধনিয়া আৰু পদিনাৰ চাটনিটো এড কৰি হৈ যাব ইয়াত আমি এতিয়া অকণমান টেঙা মিঠা কৰিবৰ কাৰণে মানে টেষ্ট দিবৰ কাৰণে মই ইয়াত ইমলি চাটনি এড কৰিছোঁ ইমলি চাটনিটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে কিমান বেছি ভাল লাগে কিছুমানে বেছি ভাল পায় কিছুমানে বেয়াও পায় সেইটো হিচাপতে মোৰ ইমলি চাটনিটো অকণ বেছিয়ে ভাল লাগে সেইকাৰণে মই অকণমান বেছিকৈ এড কৰি দিছোঁ আপোনালোকক যদি ইমলি চাটনি কেনেকৈ বনায় তাৰ ৰেচিপি লাগে মোক জনাব মই সেই ৰেচিপিটো আপোনালোকৰ কাৰণে লৈ আহিম এতিয়া মই ইয়াৰ ওপৰত অকণমান ভুনা জিৰা মানে যোনটো জিৰা পাউডাৰ এড কৰি দিছোঁ অকণমান জলকীয়া গুড়ি এড কৰি দিছোঁ অকণমান ক'লা নিমখ এড কৰি দিছোঁ আৰু অকণমান চাট মছলা এড কৰি দিছোঁ একে লাষ্টত মই অকণমান বগা যোনটো আমাৰ নৰ্মেল নিমখ হয় সেইটো নিমখো এড কৰি দিছোঁ আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াত ভুজিয়াও এড কৰিব পাৰে বা মিহিকৈ কাটা পিঁয়াজো এড কৰি দিব পাৰে তেতিয়াও খাবলৈ বিৰাট ভাল লাগে চাটটো নিজৰ মন পচন্দ হিচাপত সজাই ল'ব পাৰে আৰু ওপৰৰ পৰা অকণমান দহি আৰু এড কৰি দিছোঁ আপোনালোকক আজি এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে আৰু ইয়াত চাওক মোৰ দহি বৰা চাটটো ৰেডি হৈ গ'ল আপুনি এতিয়া ছাৰ্ভ কৰিব পাৰে আৰু এইবাৰ হোলীত এই ৰেচিপিটো বনাই পেলাই চাব আৰু কেনেকুৱা হৈছে মোক জনাব আৰু বেছি হৈ যোনখিনি বৰা আছিলে এক্সট্ৰাকৈ সেই বৰাখিনিও আপুনি 10-15 দিনলৈকে ৰাখিব পাৰিব খালি ইয়াত অকণমান মানে সৰিয়হৰ পাউডাৰ এড কৰি দিব ক'লা সৰিয়হ বগা সৰিয়হ হ'লেই হ'ল আৰু সৰিয়হটো ভালদৰে ধুই পেলাই অকণ মিক্সিত পিচি ল'লে ইয়াৰ পাউডাৰ হৈ যাব 2 চামুচমান সৰিয়হৰ পাউডাৰ ইয়াত মিলাই পেলাই আপুনি 15-20 দিনৰ কাৰণে ষ্ট'ৰ কৰি ৰাখিব পাৰিব লগতে কাঞ্জি বৰাৰ পানীটো যদি সদায় অকণমানকৈ খাই যায় তেতিয়াহ'লে গেছৰ সমস্যাও দূৰ হৈ যায়